নমস্কাৰ। ভাস্কৰ প্ৰিয়ম হাজৰিকাৰ কণ্ঠেৰে আৰু কথাৰে সুধাগ্ৰন্থ। সম্পাদনা দেৱকী গৌতম। পহিমান লুইতৰ বুকুত বাগৰে শত সুৰ, সেই সুৰ লুইতৰ পৰা মিচিচিপি নদীলৈকে। এক গভীৰ সুৰৰ বিশাল। তুমিয়ে কৈছিলা সুৰৰ মাজেৰে, মোৰ গান হওক কল্পনা বিলাসৰ বিপৰীতে গভীৰ আস্থাৰ গান। অসমীয়া আই বুকুত শতজনৰ মৃত্যু দেখি তুমিয়ে উচুকি উঠিছিলা। ৭০-৭৫ দেখি তুমিয়ে কৈছিলা, শত জোৱানৰ মৃত্যু হ'ল, কাৰ জীৱন যৌৱন গ'ল। তোমাৰ গানত আছে সৃষ্টিশীলতাৰ নৱযুগ, নৱগতিৰ নৱসৃষ্টি আলোকৰ যাত্ৰা। লুইতৰ পাৰত অসমীয়া হাহাকাৰ দেখি কৈছিলা, বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনো নিশব্দে। আকৌ বৰ অসমক জগত সভালৈ নিবলৈ তুমিয়ে কৈছিলা, বুঢ়া লুইতৰ বিশাল বাহুত আকোৱালি ল'লে পাহাৰে ভৈয়ামে। তুমি আজিও অসমীয়াৰ প্ৰাণত জীয়াই আছা, মৃত্যু হৈও অমৰত্ব ভাৱে। তুমিয়ে কণ্ঠ, তুমি সুধা কণ্ঠ, তুমি এটি উজ্জ্বল সত্য, তুমি